Hello friends, welcome back to Easy Recipe. আজি আপোনালোকলৈ লৈ আহিছো Easy Pork Recipe. আজি pork আনিব যাওঁতে Love You জিন্দেগী songৰ shooting point লৈ গৈছিলো. So তাৰে অলপ ভিডিও মোৰ মোবাইলত ৰেকৰ্ড কৰিছিলো আপোনালোকক শ্বেয়াৰ কৰিম বুলি. So আপোনালোকে ভিডিওটো চাই দিব. যদি ভিডিওটো ভাল লাগে আপোনালোকে লাইক এটা কৰি দিব আৰু বলক ভিডিওটো আৰম্ভ কৰো. বন্ধুসকল একিনি আছিল দেৰ জিন্দেগী সিনেমাৰ লভ ইউ জিন্দেগী সঙৰ শুটিং পইণ্ট আছিলে বলক এতিয়া ৰেচিপি লৈ যাওঁ ইয়াত আদা আৰু ৰসুন আৰু লগতে ভোট জলকীয়া এটা লগাই অকমান খুন্দি লওঁ ইয়া মিহিকৈ খুন্দি ললোঁ বন্ধুসকল প্ৰথমতে মাংসখিনি বইল কৰি ললোঁ মানে হাফ বইল কৰি ললোঁ এতিয়া মাংসখিনি সৰু সৰুকৈ কাটি লওঁ কেৰাহীটো ভালকে গৰম কৰি ললোঁ এতিয়া মাংসখিনি দিছোঁ মাংসখিনি এনেকৈ বিনা তেলত ভাজি লওঁ অকমান এনে নিজে নিজে মাংসৰ পৰা তেল ওলাই আহিব এতিয়া এনেকৈ অকমান সময় ভাজি লওঁ নিমখ অকমান এড কৰি দিছোঁ পিচি থোৱা আদা ৰচুনখিনি অকমান দিছোঁ এতিয়া এনেকৈ অকমান সময় ভাজি লওঁ এতিয়া হালধি পাউডাৰ অকমান দিছোঁ আৰু অলপ ভাজি লওঁ এনেকৈ এতিয়া গৰম পানী অলপ দিছোঁ বইল কৰিব লাগিব এনেকৈ অলপ বইল কৰি লওঁ আদা ৰচুন পিচি থোৱাখিনি দিছোঁ এতিয়া
বাঁহ গাজ অকণমান দিছোঁ ইয়াত। লেটিউচ পাত 4 কিলোমান দিছোঁ। বাঁহগাজ আৰু ভোট জলকীয়াৰ আচাৰ অলপ দিছোঁ। নিমখ অকণমান দিছোঁ। নিমখ আপোনালোকৰ সোৱাদ অনুসৰি দিব। এনেকৈয়ে অকণমান সময় উতলিব দিওঁ। ধনিয়া পাত অকণমান দি দিছোঁ ইয়াতে। ফ্ৰেণ্ডছ, মস্তি গোন্ধ আহিছে। বন্ধুসকল, বইল পৰ্ক ৰেডি হৈ গ'ল। এতিয়া খোৱাৰে কথা আৰু। বন্ধুসকল, কেনেকুৱা লাগিছে? ভাল লাগিছে বাৰু আপোনালোকৰ? ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে থকা বেল আইকনটো দবাই দিব। আকৌ লগ পাম অহা ভিডিঅ'ত। ধন্যবাদ।